নমস্কাৰ আপোনালোক সকলোকে পুনৰবাৰ টিকেমাইণ্ডৰ অন্য এটা ৰাতিপুৱাৰ ধামাকাৰ খবৰলৈ স্বাগতম জনাইছোঁ। আজি সপ্তাহটোৰ প্ৰথম খবৰ, তো আপোনালোকৰ কাৰণে কেইবাটাও ইণ্টাৰেষ্টিং খবৰ আছে। প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰক, এতিয়ালৈকে ছাবস্ক্ৰাইব যদি কৰা নাই। ৰাতিপুৱাই আপোনালোকৰ কাৰণে খবৰভাগ আগবঢ়াইছোঁ, তো সেইকাৰণে লাইক এটাটো হ'বই লাগে। তো লাইক এটা প্লিজ কৰিবলৈ কিন্তু একদম নাপাহৰিব, ৰিকুৱেষ্ট কৰিছোঁ আপোনালোকক, লাইক এটা কৰি থৈ যাব এইটো ভিডিঅ'ত। তো আগবাইছোঁ প্ৰথমটো খবৰ ফালে। প্ৰথমটো খবৰ ওলাইছে গুগল প্লে ষ্ট'ৰৰ ওপৰত। আমি যেতিয়াই কিবা এটা এপ্লিকেশ্যন ডাউনলোড কৰিবলৈ হয় তেতিয়া আমি কি কৰোঁ, গুগল প্লে ষ্ট'ৰৰ পৰা যিকোনো এটা এপ্লিকেশ্যন ডাউনলোড কৰোঁ, নহয় জানো? আপোনালোকেও কৰে, মই কৰোঁ, সকলোৱে গুগল প্লে ষ্ট'ৰৰ পৰা যিকোনো ধৰণৰ এপ্লিকেশ্যন ডাউনলোড কৰোঁ। এতিয়া গুগলৰ কিছুমান ৰুল ৰেগুলেশ্যন আছে, আমিও গুগল প্লে ষ্ট'ৰত যিকোনো এটা এপ্লিকেশ্যন দি থ'ব পাৰোঁ কোনোবাই ইনষ্টল কৰিবৰ কাৰণে। তো তেওঁলোকৰ কিছুমান ৰুল ৰেগুলেশ্যন আছে, তো সেই ৰুল ৰেগুলেশ্যনবিলাক যদি আমি পালন নকৰোঁ তেতিয়া কি কৰে, গুগলে আমাৰ এপ্লিকেশ্যনটোক গুগল প্লে ষ্ট'ৰৰ পৰা আঁতৰাই দিয়ে। তো যোৱাকালি ঠিক তেনেকুৱা ধৰণৰ এটা ঘটনা হৈছিলে। আমাৰ ভাৰতৰ প্ৰায় 10টা দামী দামী কোম্পানীৰ এপ্লিকেশ্যন বাপেকে গুগল প্লে ষ্ট'ৰৰ পৰা আঁতৰাই দিছিলে। তাৰে ভিতৰত আছিলে নকৰি.com, sadi.com, 99acres, এনেকুৱা ধৰণৰ প্ৰায় 10টা এপ্লিকেশ্যন আমাৰ ভাৰতৰ গুগলে বেন কৰি দিলে, গুগল প্লে ষ্ট'ৰৰ পৰা আঁতৰাই দিলে। তাৰ পাছতেই কেন্দ্ৰ চৰকাৰৰ ফালৰ পৰা গুগললৈ এখন নটিচ জাৰি কৰিলে যে তোমালোকে ইচ্ছা কৰিলেই ভাৰতীয় এপ্লিকেশ্যনবিলাক বেন কৰিব নোৱাৰিবা, ইয়াত যদি বিজনেছ কৰিবলৈ মন আছে ভাই, ৰুল ৰেগুলেশ্যন আমাৰো পালন কৰিব লাগিব। আৰু যিমানবিলাক নেকি কোম্পানীৰ এপ্লিকেশ্যনবিলাক বেন কৰিছিলে প্লে ষ্ট'ৰৰ পৰা, তো তেওঁলোকৰ কোম্পানীৰ লগত মিটিং কৰিলে কেন্দ্ৰ চৰকাৰে, আৰু অৱশেষত সেই এপ্লিকেশ্যনসমূহ এতিয়া পুনৰ ঘূৰাই দিলে গুগল প্লে ষ্ট'ৰত গুগল কোম্পানীয়ে। তো কেৱল গুগল প্লে ষ্ট'ৰৰ নীতি নিয়মেই নচলিব, ভাৰত চৰকাৰৰ নীতি নিয়ম তাত লাগু হ'ব লাগিব। আগবাইছোঁ ইয়াৰ পাছৰটো খবৰ ফালে। এইটো এটা অৱশ্যে আমাৰ কাৰণে ভাল খবৰ ওলাইছে। আপোনালোকে বাৰু অমৃত ভাৰত ট্ৰেইনখনত উঠি পাইছেনে নাই পোৱা, কমেণ্ট এটা কৰি জনাব। আমাৰ অসমত চাগে অমৃত ভাৰত ট্ৰেইনখন নচলে, অসমৰ বাহিৰত চলে। ট্ৰেইনৰ ওপৰত বৰ বিশেষ বেছি একো নলেজ মোৰ নাই, গতিকে আপোনালোকে নিশ্চয় গম পাব চলে নে নচলে, বা অসমৰ বাহিৰতো চলে কিন্তু অসমত চলে নে নচলে সেইটোৰ ওপৰত মোৰ বৰ বেছি জ্ঞান নাই যে চলে নে নচলে। তো যদি চলে কমেণ্ট এটা কৰি জনাব। তো বন্ধু বান্ধৱীসকল, সেইখিনিতেই খবৰ ওলাইছে যে খুব সোনকালে মানে এই বছৰৰ ভিতৰতেই আমাৰ ভাৰতবৰ্ষত প্ৰায় 1000খন অমৃত ভাৰত ট্ৰেইন নতুনকৈ লঞ্চ কৰিব কেন্দ্ৰ চৰকাৰৰ ফালৰ পৰা। প্ৰায় 1000খন অমৃত ভাৰত ট্ৰেইন লঞ্চ কৰিব, মানে পুৰণা যিবিলাক নেকি ট্ৰেইন আছে সেইবিলাক লাহে লাহে বন্ধ কৰিব, যিবিলাকৰ নেকি স্পীডবিলাক ধৰি লওক অকণমান কম আছিলে, যিবিলাকৰ কোৱালিটি বৰ বেছি ভাল নহয় সেইবিলাক লাহে লাহে বেন কৰি দিব, আৰু যিবিলাক এতিয়া নতুন নতুন ওলাই আছে বন্দে ভাৰত এক্সপ্ৰেছ, অমৃত এক্সপ্ৰেছ, তো এইবিলাক এতিয়া পুনৰ চলিব, মানে এইবিলাক উদ্বোধন কৰিব, একদম পুৰা দামী দামী ট্ৰেইনবিলাক চলিব, য'ত নেকি আপোনালোকে কম সময়তে যাতায়াত কৰিব পাৰিব। আগবাইছোঁ ইয়াৰ পাছৰটো খবৰ ফালে। আপোনালোকৰ ঘৰৰ কাৰোবাৰ যদি PPFৰ একাউণ্ট বা আপোনালোকৰ ঘৰৰ ছোৱালীৰ যদি স্মল ছেভিংছ একাউণ্ট আছে, লাইক সেয়া ধৰি লওক আপোনালোকৰ সুকন্যা সমৃদ্ধিৰ একাউণ্ট যদি আছে, তেন্তে আপোনালোকে 31 মাৰ্চৰ আগত সেই একাউণ্টবিলাকত মিনিমাম বেলেঞ্চ জমা কৰক। PPFৰ একাউণ্ট বা স্মল ছেভিংছ একাউণ্টবিলাকত প্ৰত্যেক বছৰে বছৰে পইচা জমা কৰিব লাগে, সুকন্যা সমৃদ্ধিৰ একাউণ্ট এইবিলাকত। যদি জমা নকৰে তেন্তে কি হৈ যায়, সেই একাউণ্টবিলাক ডিফল্ট কৰি দিয়ে, মানে বন্ধ কৰি দিয়ে। এতিয়া কেন্দ্ৰ চৰকাৰৰ ফালৰ পৰা ঘোষণা কৰিছে যে আপোনালোকৰ ওচৰতো যদি PPFৰ একাউণ্ট বা সুকন্যা সমৃদ্ধিৰ একাউণ্ট যদি আছে, তেন্তে 31 মাৰ্চ আপোনালোকৰ কাৰণে ডেডলাইন বান্ধি দিছে। আপোনালোকে 31 মাৰ্চৰ আগত কিবা নহয় কিবা এটা এমাউণ্ট জমা কৰিবগৈ লাগিব। সুকন্যা সমৃদ্ধিৰ একাউণ্ট প্ৰায়বিলাকৰ ডাকঘৰতে থাকে, তো আপোনালোকে পাৰিলে ডাকঘৰত গৈ জমা কৰিবগৈ। লাষ্ট ডেট হৈছে 31 মাৰ্চ। আগাইছোঁ ইয়াৰ পাছৰটো খবৰ ফালে। ইয়াৰ পাছৰ খবৰটো ওলাইছে বিহাৰৰ পৰা। কেন্দ্ৰ চৰকাৰৰ ফালৰ পৰা ঘোষণা কৰিছে যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াদেৱে বিহাৰত বোলে বিহাৰত প্ৰায় 21,400 কোটি টকীয়া এক বৃহৎ প্ৰজেক্ট মুকলি কৰিছে, মানে 21,400 কোটি টকাৰ কাম কৰিম বুলি তেখেতে প্ৰতিশ্ৰুতি দিছে। তেখেতে কৈছে যে আমি যদি ইলেকশ্যনত জয় হৈ পুনৰবাৰ কেন্দ্ৰত যদি বিজেপি চৰকাৰ গঠন কৰিব পাৰোঁ, তেনেহ'লে 21,400 কোটি টকাৰ যি নেকি প্লেন ক'লে, সেই প্লেন মতে কেন্দ্ৰ চৰকাৰৰ ফালৰ পৰা কাম কৰিব বুলি জনাইছে। এতিয়া আপোনালোকৰ বাৰু কি লাগে, প্ৰধানমন্ত্ৰী ডাঙৰীয়াই কয় যে মোদীৰ গেৰাণ্টি, ত
তো পুরা গ্যারান্টির উপর গ্যারান্টি মানে মুডিয়ে যেটু কথা কব সেইটো পুরা ফুল 100% গ্যারান্টি হেৰু কাম কৰি দেখাব এটি আপোনাক কমেন্ট এটা কৰি জনাওক যে আমাৰ অসমৰ জিবিলা কাম কৰিব বুলি কৈছিলে তো সেইবিলা কাম বাৰু তেখেতে ফলপ্ৰসূভাৱে কৰিলে নে আপোনালোকে কিভাবে কমেন্ট কৰি জনাব লিখিবলৈ কিন্তু একেবাৰে না পাহৰিব আগবাইছো ইয়াৰ পাছৰটো খবৰ ফালে এতিয়া লাহে লাহে দাউৰি আজ ঠাণ্ডাটো গৈছেগে নহয় জানো এতিয়া লাহে লাহে গৰম আহিছে বতৰ কি বতৰটো এইকেইদিন পুৰা মধ্যমীয়া চলি আছে এই ধৰি লওক আপোনাৰ অকণমান বৰষুণ এই ধৰি লওক অকণমান আপোনালোকৰ ৰোদ দাউৰিয়া টাইপ এনেকুৱা চলি আছে তো সেইখিনিতেই আমাৰ কেন্দ্ৰ চৰকাৰৰ চিকিৎসকসকলে জনাইছে চিকিৎসা খণ্ডৰ তৰফৰ পৰা জনাইছে যে এতিয়া এনেকুৱা যি নেকি এই বতৰ হৈছে তো এই বতৰৰ ফলত মানুহৰ এতিয়া খুব বেমাৰ আজাৰ হ'ব তো গতিকে আপোনালোকে আপোনালোকৰ ইমিউনিটি ষ্ট্ৰং কৰি ৰাখিব পৰাপক্ষত আপোনালোকে আজে বাজে বস্তু খোৱাতকৈ যিবিলাক বস্তুৰ পৰা আমি এনাৰ্জি পাওঁ আমাৰ ইমিউনিটি বুষ্ট হয় তেনেকুৱা ধৰণৰ বস্তুবিলাক খাব তেতিয়া আপোনালোকে এইটো বতৰত ক্লাইমেট চেঞ্জ হ'লে যি নেকি আপোনাৰ বা ৱেডাৰ চেঞ্জ হ'লে যি নেকি বেমাৰ আজাৰ হয় তো সেইবিলাক বেমাৰৰ পৰা আপোনালোকে বাচি থাকিব পাৰিব আগবাইছো ইয়াৰ পাছৰটো খবৰ ফালে ইয়াৰ পাছৰ খবৰটো ওলাইছে সেই মেডিকেল চেক্টৰৰ ওপৰত বৰ্তমান আমাৰ ভাৰতবৰ্ষত বৰ্তমান সময়ত যিমানবিলাক নেকি মেডিচিন বিক্ৰী হয় প্ৰায়বিলাক মেডিচিন বাহিৰত মেনুফেকচাৰ হোৱা বা বহুতো এনেকুৱা কোম্পানী আছে যিবিলাক নেকি বাহিৰা কোম্পানী ধৰি লওক আমাৰ ভাৰতৰ কোম্পানী আছে বহুত আছে কিন্তু তাৰে ভিতৰত বহু কোম্পানী আমাৰ ভাৰতৰ বাহিৰৰ বা ভাৰতৰ যিবিলাক মেডিচিন কোম্পানী আছে প্ৰায়বিলাক কোম্পানীয়ে বাহিৰত মেডিচিনটো বনাই আনে তাৰপিছত ভাৰতত বিক্ৰী কৰে এতিয়া কেন্দ্ৰ চৰকাৰৰ ফালৰ পৰা জনাইছে যে নতুনকৈ প্ৰায় চল্লিছটা মেনুফেকচাৰিং প্লেন বহাব মেডিচিন উৎপাদনৰ য'ত নেকি এতিয়া নতুন নতুন কোম্পানীবিলাক ওলাই আহিব তেওঁলোকেও তেওঁলোকৰ ফৰ্মুলাবিলাক দিব সেইমতে মেডিচিন উৎপন্ন কৰিব আৰু ইয়াৰ ফলত বহুতো মানুহে চাকৰি লাভ কৰিব বুলি জনাইছে সেয়া চৰকাৰে বহাব প্ৰায় চল্লিছটাতকৈও অধিক মেনুফেকচাৰিং প্লেণ্ট বহাব আগবাইছোঁ ইয়াৰ পাছৰটো খবৰ ফালে ইয়াৰ পাছৰ খবৰটো ওলাইছে বম্বে হাইকোৰ্টৰ পৰা তো বম্বে হাইকোৰ্টে জনাইছে যে এই মানে বৰ্তমান এনেকুৱা বহুতো কেছ গৈছে যিবিলাক কেছ আপোনালোকে শুনিলে আচৰিত হ'ব কেছবিলাক গৈছে সেই জ্যোতিষী বা তন্ত্ৰমন্ত্ৰ কৰা মানুহবিলাকৰ ওপৰত তো জ্যোতিষী কিছুমান এনেকুৱা আছে বা তন্ত্ৰমন্ত্ৰ কৰা এনেকুৱা কিছুমান মানুহ আছে যিবিলাকে নেকি তন্ত্ৰমন্ত্ৰ বা জ্যোতিষী কৰাৰ আঁৰত মহিলাবিলাকৰ লগত অশ্লীল কাম কাজবিলাক কৰে বা মানুহক ঠগে লুটে এনেকুৱা ধৰণৰ কামবিলাক কৰে মানুহক বিপদত পেলায় তো সেইকাৰণে বম্বে হাইকোৰ্টৰ তৰফৰ পৰা জনাইছে যে আপোনালোকে পৰাপক্ষত তেনেকুৱা ধৰণৰ তন্ত্ৰমন্ত্ৰ কৰা জ্যোতিষীৰ পৰা অকণমান পৰাপক্ষত আঁতৰিয়ে থাকিব যদি বোলে আপোনালোকে ওচৰে পাঁজৰে চিনাকি বা গাঁৱৰে হয় তেতিয়া বেলেগ কথা কিন্তু বাহিৰৰ পৰা যে আহে ৰঙা ৰঙা কাপোৰ পিন্ধি হাততে এটা ঘটি লৈ পিনে প্ৰত্যেকৰ ঘৰে ঘৰে যায় ইটো কয় সিটো কয় ইটো বিকিবলৈ চায় সিটো বিকিবলৈ চায় তো সেইবিলাকৰ পৰা এটলিষ্ট আপোনালোকে অকণমান আঁতৰত থাকিব আগবাইছোঁ ইয়াৰ পাছৰটো খবৰ ফালে ইয়াৰ পাছৰ খবৰটো ওলাইছে কামৰূপ মহানগৰীৰ পৰা এতিয়া প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াদেৱে বিভিন্ন ৰাজ্যলৈ গৈছে বিভিন্ন ৰাজ্যত গৈ তেখেতে বিভিন্ন ধৰণৰ প্ৰকল্পৰ উদ্বোধন কৰিছে কাৰণ ইলেকশ্যন আহি আছে ভাই জিকিব লাগিব নহ'লে ভাই উপায় নাই প্ৰকল্পৰ উদ্বোধন কৰিবই লাগিব তেওঁলোকে দৰকাৰ হ'লে 5 বছৰ দিন বহিয়ে থাকিব কিন্তু এই লাষ্টৰ সময়ছোৱাত পূৰা হাংগামা কাম কৰে তো এইটো এটা পলিটিক্স মানে ষ্টাইল বুলি ক'ব পলিটিচিয়ানসকলৰ ষ্টাইল বুলি ক'ব পাৰি কাৰণ মানুহে তেতিয়াহে মনত ৰাখিব যে হয় এইবিলাক কাম কৰিছিলে নহ'লে আগত কৰি যোৱাবিলাক পাহৰি থাকে এতিয়া খবৰ ওলাইছে কামৰূপ মহানগৰীৰ পৰা কামৰূপ মহানগৰীত যোৱাকালি আমাৰ অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱে প্ৰায় 640 কোটি টকীয়াৰ প্ৰজেক্ট ভূমিপূজন কৰে বুলি খবৰ ওলাইছে অকল কামৰূপ মহানগৰীতে নহয় কাৰ্বি আংলং নলবাৰী যোৰহাট কেইবাটাও ঠাইত তেখেতে ভূমিপূজন কৰে আগবাইছো ইয়াৰ পাছৰটো খবৰ ফালে আমাৰ অসমত বৰ্তমান সময়ত মিছন সাৰ অভিযান চলি আছে মই আজি আমাৰ ইয়াতে বজাৰত দেখিছোঁ বজাৰত আমাৰ বজাৰখন বেছি ডাঙৰ নহয় খুব সৰু বজাৰ তো বজাৰখনত প্ৰায় 22জনমান পুলিচ আছে আৰু 22জনমান পুলিচে পুৰা চেকিং চলাই আছে হেলমেট কোনে কোনে নাই পিন্ধা কি নাই কৰা সববিলাক পুৰা মানে চেকিং চলাই আছে কিন্তু বজাৰৰ মাজত হোৱাৰ কাৰণে অকণমান মানে মানুহবিলাকে শাৰীও গুচি গৈছে ৰাস্তা দেহি নাথাকে না তো তেওঁলোকক ৰখিবলৈ ছিগনেল দিয়া মানে সিহঁতে ইফালে ইফালে পাৰ হৈ গুচি যায় এতিয়া মানে সেইটো হৈছে মানুহ ভিৰো থাকে যিহেতু গতিকে বেছিকৈ দৌৰিবও নোৱাৰে পাছত তো এনেকুৱা হৈছে আমাৰ ইয়াতে নহয় সব জেগাতেই এতিয়া মিছন সাৰ চলি আছে পুৰা গাড়ী বাইক এইবিলাকৰ পৰা যিবিলাকে হেলমেট নাই পিন্ধা
তো তেওঁলোকে পুৰা চালান লৈ আছে তো বন্ধু বান্ধৱীসকল সেই সময়তে খবৰ ওলাইছে আপোনালোকৰ যদি যানবাহনৰ কিবা কাগজ পাতি বা কিবা কামকাজ যদি পেন্ডিং হৈ আছে তেন্তে আপোনালোকৰ কাৰণে এটা নাম্বাৰ মুকলি কৰিছে সেই নাম্বাৰটোত কল কৰি নাম্বাৰ কেইটাত কল কৰি আপোনালোকে সহায় লব পাৰে নাম্বাৰ কেইটা কৈ দিছো আপোনালোকে টুকি ৰাখক নাম্বাৰ কেইটা হৈছে 9127206803 অন্যটা হৈছে 8011 333013 অন্যটা হৈছে 8822755738 অন্যটা হৈছে 8011578399 এই চাৰিটা নম্বৰ আপোনালোকৰ কাৰণে মুকলি কৰিছে গতিকে আপোনালোকে টুকি ৰাখক আপোনালোকৰ যদি কিবা কাম কাজ আছে আপোনালোকে শীঘ্ৰে কৰি লওক নহ'লে আপোনালোকে ফাইন ভৰিব লাগিব অৰুণাচল ছাইডত আকৌ অকণমান চিষ্টেমটো বেয়া মই এবাৰ চৰি মানে বেলেগ ধৰণৰ আমাৰ অসমৰ তুলনাত আমাৰ অসমত কি হৈ গ'ল আপুনি হেলমেট যেনিবা নাই পিন্ধা বা আপোনাৰ বাইকৰ যেনিবা পলিউশ্যন নাই তো আমাৰ কি কৰে ইয়াতে ফাইন কাটি দিয়ে কিন্তু অৰুণাচলত একবাৰ মই দেখিছিলোঁ যদি আপোনাৰ ধৰি লওক পলিউশ্যন নাই তেন্তে তেওঁলোকে ফাইনটো ল'ব 500 টকা লগতে কি কৰিব পলিউশ্যনটো কৰি পেলায় আগবাইছোঁ ইয়াৰ পাছৰটো খবৰৰ ফালে আহি আছে লোকসভা নিৰ্বাচন তো লোকসভা নিৰ্বাচনৰ প্ৰাকখনত এতিয়া বিভিন্ন ধৰণৰ আঁচনিবিলাক মুকলি কৰিব বা বিভিন্ন ধৰণৰ কাম কাজবিলাক হাতত ল'ব এতিয়া অসম চৰকাৰৰ ফালৰ পৰা বা বিভিন্ন ৰাজ্যই সেই একেটাই কৰে তো সেই সময়তে এতিয়া নতুন বাজেটো ঘোষণা কৰিছে আমাৰ অসম চৰকাৰে তো সেই বাজেট মতে কাম কৰিবৰ কাৰণে চৰকাৰক এতিয়া পইচাৰ প্ৰয়োজন হ'ব তো সেই সময়তে খবৰ ওলাইছে যে অসম চৰকাৰে পুনৰ বোলে বন্দৰ বিক্ৰী কৰি প্ৰায় 1000 কোটি টকাৰ ঋণ ল'ব 5 মাৰ্চ তাৰিখে প্ৰায় 1000 কোটি টকাৰ ঋণ ল'ব বুলি জনাইছে আগবাইছোঁ ইয়াৰ পাছৰটো খবৰৰ ফালে ইয়াৰ পাছৰ খবৰটো ওলাইছে আমাৰ সকলোৰে মৰমৰ অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী জুবিনদাৰ ওপৰত ওলাইছে ইয়াৰ পাছৰটো খবৰ ওলাইছে যে জুবিনদাই এখন নতুনকৈ গাড়ী ক্ৰয় কৰিলে গাড়ীখন কি বাৰু জানেনে গাড়ীখন হৈছে ৰেঞ্জ ৰোভাৰ ভেলাৰ নতুন মডেল ওলাইছে তেখেতে ক্ৰয় কৰিছে দামটো কিমান নাজানো আপোনালোকে যদি জানে কমেণ্ট বক্সত লিখি থ'ব আগবাইছোঁ ইয়াৰ পাছৰটো খবৰ ফালে ইয়াৰ পাছৰ খবৰটো ওলাইছে মুকেশ আম্বানীৰ পুতেকৰ যি নেকি বৰ্তমান বিয়া চলি আছে বিয়াৰ ওপৰত ওলাইছে ইয়াৰ পাছৰটো খবৰ মুকেশ আম্বানীৰ পুতেকৰ বিয়াত কোন অহা নাই বিল গেটৰ পৰা আৰম্ভ কৰি জেফ বেজৰ্ছৰ পৰা আৰম্ভ কৰি আমাৰ ভাৰতৰ যিমানবিলাক নেকি এক্টৰ এক্ট্ৰেছ আছে চববিলাক গৈছে আটাইতকৈ ডাঙৰ কথা কি জানেনে বাৰু তেওঁলোকে নিজৰ গাড়ীৰে অহা নাই তেওঁলোকক স্পেচিয়েল ফ্লাইটৰ জৰিয়তে অনা হৈছে বাহিৰৰ পৰা যিবিলাক আহিছে তেওঁলোককতো পুৰা জেট দি দিছে মানে প্ৰাইভেট জেট দি দিছে আহিবৰ কাৰণে তেওঁলোকক আনিবৰ কাৰণে মানে ইমানেই ফেচিলিটি আগবঢ়াইছে তো সেই সময়তে বন্ধুসকল খবৰ ওলাইছে যে এগৰাকী বাহিৰৰ পৰা মানে আমাৰ ৱৰ্ল্ডৰ যিগৰাকী নাম্বাৰ ওৱান পপ ছিংগাৰ ৰিহানা তেখেতক নিমন্ত্ৰণ জনাইছিলে প্ৰায় 50 কোটি টকা নে কিমান লৈছে বোলে গান পৰিৱেশন কৰিবৰ কাৰণে আৰু এই বিয়াত প্ৰায় 1000 কোটি টকা খৰচা কৰিছে আগবাইছোঁ ইয়াৰ পাছৰটো খবৰ ফালে ইয়াৰ পাছৰ খবৰটো ওলাইছে কাৰ ওপৰত আমাৰ অসমত আকৌ কা আন্দোলন হ'ব বুলি শুনা পাই আছোঁ এতিয়া নাজানো কেতিয়া কি হয় এইবিলাকতো ক'ব নোৱাৰি কিন্তু শুনা পাই আছোঁ যে কাৰ ওপৰত আন্দোলন কৰিব কা বলবৎ হ'লে বা কা বলবৎ হোৱাৰ আগতেই আন্দোলন কৰিব বুলি শুনি আছোঁ বিভিন্ন ধৰণৰ দল সংগঠনে কৈ আছে বা প্ৰতিবাদ কৰিব বুলি শুনি আছোঁ এতিয়া কাখনটো এইকেইদিনৰ ভিতৰতে বলবৎ কৰিবই এইকেইদিনৰ ভিতৰত মানে খুব লোকসভা নিৰ্বাচনৰ আগে আগে বলবৎ কৰি পেলাব কাখনক এতিয়া কাখনক আমাৰ অসমৰ দল সংগঠনৰ লগতে অসমৰ প্ৰত্যেকজন মানুহে বিচৰা নাই কাখনক বিৰোধিতা কৰিছে তো সেই সময়তে আকৌ আমাৰ অসমৰ DGP জিপি সিং ডাঙৰীয়াই সিদিনাখন টুইটাৰৰ যোগেৰে জনাই দিলে যদি কোনোবাই বোলে অসম বন্ধৰ ঘোষণা কৰে তেনেহ'লে 1643 কোটি টকা নে কিমান টকা ভৰিব লাগিব কোনোবাই যদি অসম বন্ধৰ ঘোষণা কৰে তো সেই সময়তেই অসমৰ প্ৰায় 11টা সংগঠনে DGP ডাঙৰীয়াক সতৰ্কবাণী জাৰি কৰি দিছে যে অসমত দাদাগিৰি নেদেখুৱাব তেওঁলোকে কৈছে কঠোৰ সকিয়নি দি দিছে যি অসমৰ DGP জিপি সিং ডাঙৰীয়াক কাখন বলবৎ হ'বলৈ কেতিয়াও নিদিয়ে বুলি জনাইছে সেই দল সংগঠনসমূহে আগবাইছে একেবাৰে শেষৰটো খবৰ ফালে একেবাৰে শেষৰ খবৰটো ওলাইছে ভোটাৰৰ লগত ইলেকশ্যন কমিশ্যন ডিপাৰ্টমেণ্টৰ ফালৰ পৰা ওলাইছে ইয়াৰ পাছৰটো খবৰ তো বন্ধু বান্ধৱীসকল আমাৰ মানে ভাৰতত এটা নিয়ম আছে যে আপোনালোকৰ ঘৰত যদি 80ৰ ওপৰৰ মানুহ আছে তো তেওঁলোকে যি নেকি ইলেকশ্যন চেণ্টাৰ পৰে য'ত নেকি ভোটিং চেণ্টাৰ পৰে তাত নোযোৱাকৈয়ে ঘৰৰ পৰাই বেলট পেপাৰ মানে ঘৰলৈ বেলট পেপাৰ অনাই পোষ্ট বেলটৰ জৰিয়তে ভোট দিব পাৰে কিন্তু এইবাৰ কি কৰিলে অকণমান বয়সটো বঢ়াই দিলে এইবাৰ 85 বছৰৰ যিসকল ওপৰ তেওঁলোকেহে পোষ্ট বেলটৰ জৰিয়তে ভোট দিব পাৰিব
85 বছৰৰ তলৰ যি সকল আছে তেওঁলোকে এবাৰ হেই সেন্টাৰত গৈ ভোট দিবগে লাগিব বুলি জনায়েছে তো আপোনালোকৰ ঘৰত এনেকুৱা বয়জ্যেষ্ঠ কোনোবা আছে নেকি কমেন্ট এটা কৰি জনাব তো বন্ধু বান্ধৱী বিকল্প আজিৰ ভিডিঅ' জনাবলৈকে খবৰ ইমানেই খবৰ সমূহ জানি কেনেকুৱা লাগিলে কমেন্ট কৰি জনাব যদি ভাল লাগিলে লাইক এটা কৰিব চেনেল যদি সাবস্ক্রাইব কৰা নাই সাবস্ক্রাইবটো কৰি লব পুনৰ এটা ভিডিঅ' লগ পৰা খাই দিলো বিদায় মাগিছো ধন্যবাদ জয় হয়